Namaskar. Hima Hobbies channel or any other video loy apunaloko ko luke punarbar swagatam janaisu. Aji apunalokor babe loy aisu paramparagoto khaddo ha aru kumurar lobhoniya byanjon. Sokoloe bhal poa ei byanjon bidhor recipe tu ahokson chao. Tar babe moi adha keji ha mangkho loisu aru tate moi khulilua adha nohoro dusamus hobo tare di disu aru logote moi disu jira guri adha samusot ko olop kom andaz mote aru dhoniya guri adha samus. তাতে মই নিমখ আৰু হালধিও আন্দাজমতে দি দিছো আৰু দুচামুচ জোখৰ মিঠাতেল দি ভালদৰে মাংখখিনি হানি লৈছো মই আদা নহৰুখিনি খুন্দুতে একেলগে 15টা মান জালুক তাতে দি খুন্দি লৈছিলো আপোনালোকে পিছতো পাউডাৰ ব্যৱহাৰ কৰিব পাৰিব মই একেলগে খুন্দি ললো আৰু এই মাংখখিনি মই আধা ঘণ্টা মানৰ বাবে ঢাকি ৰাখিছো এতিয়া এখন কেৰাহীত মই মিঠাতেল অলপ দি লৈছো বেছি দিয়া নাই যেহেতু মাংখৰ পৰা তেল উলাই আৰু তাতে মই দুখিলা তেজপাত দি দিছো আৰু এটা শুকান জলকীয়া দি দিছো এতিয়া মই হৰু চামুচৰে এচামুচ পাঁচ ফোৰণ দি দিছো আৰু তাৰ পাছতে কুটি লোৱা পিয়াজখিনি দি দিছো মই ডাঙৰ সাইজৰ তিনিটা পিয়াজ কুটি লৈছিলো আৰু সেইখিনিয়ে দি দিছো পাঁচ ফোৰণ হাঁহ মাংখত দিলে খুব সোৱাদ হয় খাবলৈ সেয়ে পাঁচ ফোৰণ দিবই লাগে আৰু পিয়াজখিনি অকণমান ৰঙচুৱা হ'বলৈ দিছো অকণমান পিয়াজখিনি সিজা যেন হোৱাত মই বাকী থকা আদা নহৰু খুন্দাখিনি দি দিছোঁ সেয়াও তিনি চামুচমান হ'ব আৰু অকণমান হালধি দি দিছোঁ যিহেতু পিছত মই কোমোৰা আৰু আলু দিব লাগিব সেয়ে মই হালধি অকণমান এতিয়া দি দিছোঁ আকৌ মই জিৰা গুড়ি আধা চামুচমান দি দিছোঁ আৰু ধনিয়া গুড়ি আধা চামুচতকৈ অলপ বেছি দি দিছোঁ এনেদৰে ভালদৰে মছলাখিনি মিক্স হোৱাকৈ পিয়াজখিনি ভাজি লৈছোঁ আৰু অলপ পিয়াজখিনি ৰঙচুৱা হোৱাত হানি থোৱা মাংসখিনি দি দিছোঁ জুই পৰিমাণটো কমাই ৰাখিব তেতিয়া ধুনীয়াকৈ মাংসৰ পৰা লাহে লাহে তেল ওলাব এনেদৰে মাংসখিনি ভালদৰে হেতাৰে লৰাই লৈছোঁ যাতে মছলাৰ সৈতে মাংসখিনি ভালদৰে মিক্স হয় আৰু ঢাকোন দি মই প্ৰায় পাঁচ দহ মিনিটৰ বাবে কম জুইত ৰাখিছোঁ এনেদৰে অলপ সময় মূৰে মূৰে ঢাকোন দি দি সিজাই থাকিব লাগিব মাংসখিনি আৰু ধুনীয়াকৈ তেতিয়া মাংসৰ পৰা তেল ওলাবলৈ ধৰিব মাংসৰ পৰা এনেদৰে তেল ওলাবলৈ ধৰিছে আৰু মাংসখিনিও ধুনীয়াকৈ ৰঙচুৱা হৈ পৰিছে এনেকৈ পুনৰ মই ঢাকোন দিছোঁ আৰু এয়া প্ৰায় মাংসখিনি হৈ গৈছে আধা সিজা ৰেচিপিটো ভাল পালে লাইক কৰি দিব আৰু লগতে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু এতিয়া মই অকণমান গৰম মছলা গুড়ি দি দিছোঁ আৰু অকণমান সময়ৰ বাবে ঢাকোন দি দিছোঁ প্ৰায় এক দুই মিনিটৰ পাছতে ঢাকোন খুলিছোঁ আৰু এয়া এতিয়া মই কোমোৰাখিনি দি দিছোঁ কোমোৰা মই গোটা কোমোৰা আধা ফাল লৈছিলোঁ আৰু সেয়া অলপ ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ তাতে মই তিনিটা আলু কাটি লৈছিলোঁ ডাঙৰ ডাঙৰকৈ সেয়াও দি দিছোঁ এতিয়া মই অলপ নিমখ দি দিছোঁ যিহেতু মাংসখিনিত আগতে নিমখ সানি থৈছিলোঁ কিন্তু কোমোৰা আৰু আলু দিয়াৰ বাবে নিমখ অলপ পুনৰ দি দিছোঁ কেৰাহীখন অলপ সৰু হোৱাৰ বাবে মই আন এখন কেৰাহীত মাংসখিনি দি লৈছোঁ এয়া মাংসখিনি কোমোৰাৰ সৈতে ভালদৰে মিক্স কৰি লৈছোঁ যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে এনেধৰণৰ ৰেচিপি পাবৰ বাবে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব এতিয়া মাংসখিনি মই অলপ সময়ৰ বাবে ঢাকোন দি ৰাখিছিলোঁ আৰু এয়া কোমোৰাখিনি ভালদৰে গলিবলৈ ধৰিছে আৰু মাংসৰ সৈতে ধুনীয়াকৈ মিলি গৈছে আৰু অলপ সময়ৰ বাবে এনেদৰে মই ঢাকোন দি সিজিবলৈ দিছোঁ এয়া প্ৰায় মাংসৰো তেল যথেষ্টখিনি ওলাই আহিছে আৰু কোমোৰা তেলে সৈতে মিক্স হৈ গৈছে মাংসৰ কিমান ধুনীয়া ৰং এটা হৈছে দেখিছে নিশ্চয় এতিয়া মই তাতে গৰম পানী অলপ দি দিছোঁ গৰম পানী আপোনালোকে নিজৰ আন্দাজমতে দিব এনেদৰে গৰম পানী দি মই অলপ সময়ৰ বাবে মাংসখিনি পুনৰ সিজাই ল'ম এই পদ্ধতিৰে বনালে হাঁহ মাংস খাবলৈ খুবেই সোৱাদ হয় আপোনালোকে এনেধৰণে হাঁহ মাংস আৰু কোমোৰা জুতি ল'বচোন এয়া ঢাকোন আঁতৰাই এয়া মোৰ হৈ গৈছে প্ৰায় মাংস আৰু ধুনীয়াকৈ মাংস সিজি গৈছে আৰু এয়া হাঁহ মাংস প্ৰায় ৰেডি হৈ গৈছে ধুনীয়াকৈ জোলখন হৈ গৈছে আৰু মই তাত মানধনিয়া মাত্ৰ তিনিখিলা পাত দি দিছোঁ যিহেতু মোৰ নাছিলে আপোনালোকে থাকিলে সৰহকৈ দিব মানধনিয়া পাত হাঁহ মাংসৰ লগত খুবেই মিলে লগতে মানধনিয়াৰ পাতে হাঁহ মাংসৰ সোৱাদ খুব বঢ়ায়
আৰু এয়া ৰেডি হৈ গ'ল মোৰ পৰম্পৰাগত হাঁহ আৰু কোমোৰাৰ সোৱাদ লগা ব্যঞ্জন। আশা কৰোঁ আপোনালোকে ভাল পাব নিশ্চয়। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে সকলোলৈ অশেষ ধন্যবাদ থাকিল।